नमस्कार एटा नतुन भिडिओ लै आपनलोगक पुनर स्वागतम जनालो बर्तमान मय ते उपस्थित आसु एलाहाबादत आरो कालि आही एखन होटेलते आसिलु हि आरो इतिया आमी इयार पुरा गय आसु अयोध्या अभिमुखे अयोध्यात राम मन्दिर बहुत चर्चा होय आसे तात गय कि प सकलो आपनलोगक देखाय जाम এই বজাৰ মাজেদি গৈ আছো লাহে লাহে আৰম্ভ হৈ গ'ল বিৰাট ভিৰ বিশৃংখল পৰিৱেশ একদম কোনো ডিচিপ্লিন নাই আপোনাৰ ৰুল ৰেগুলেশ্যন নাই ইয়াৰ পৰা 4 ঘণ্টা লাগিব অযোধ্যা পাওঁতে আমি ইমান শুনি আছোঁ ইমান হুলস্থুল ৰাম মন্দিৰ অযোধ্যা চাম আজি কেনে কি হয় কি পৰিৱেশটো এলাহাবাদ হাইকোর্ট ত্রিভুবন উচ্চ ন্যায়ালয় এইখন গঙ্গা নদীর উপর আছে এই গঙ্গা নদী পার হয়েছে কালি এইখন ব্রিজ যদি আমি আইছিলাম এটা এইখন দিয়ে পার হয় আমি এটা অযোধ্যা গিয়ে আছো এতিয়া আমি এটা যেটো হাইওয়ে উঠিম এইটো হৈছে পূৰ্বাঞ্চল হাইৱে হেৰি আগত যিটো আপোনাৰ ওপৰেদি যিটো গৈছে সেইটো আপোনাৰ একদম এইপিনে জয়সলমেৰলৈকে গৈছে এইপিনে বিহাৰ পূৰ্ণিয়া চুৰ্ণিয়া অহৈ বিহাৰলৈকে ওলাই গৈছে আপুনি পূৰ্বাঞ্চল হাইৱে এখন সৰু এইখন এখন টাউন এই জেগাখনৰ নাম হৈছে প্ৰতাপগড় এইটো ৰাইট ছাইডে এইটো এটা হিন্দালকো বহুত ডাঙৰ ফেক্টৰী কাৰখানা বাঁহতে লক্ষ্ণৌ বাঁহতে বাৰাণসী চিধা অযোধ্যা আৰু ওপৰত এইটো যিটো এক্সপ্ৰেছৱে এইটো গৈছে দিল্লী গোৰখপুৰ আমি আহি এয়া অযোধ্যাত সোমাইছোঁ ফেইজাবাদ এতিয়া আমাৰ ইয়াতে হোটেলখন আছে কাৰণ অযোধ্যা টাউনৰ মাজত তেনেকুৱা ভাল একো হোটেল নাই প্ৰপাৰ্টি নাই এতিয়া ইয়াতে এখন আমাৰ হোটেল আছে 4-star প্ৰপাৰ্টি ইয়াতে আমি এতিয়া সোমাই আমাৰ লাগেজ থৈ আমি অযোধ্যা মন্দিৰ এই সময়ত বন্ধ থাকিব অযোধ্যা আমি চাবলৈ যাম আৰম্ভ হৈ গ'ল আহি পোৱাৰ লগে লগে অযোধ্যা নগৰ সোম পোৱাৰ লগে লগে যেনিবা বৰষুণে আমাক স্বাগতম জনাইছে ধাৰাষাৰ বৰষুণ হৈছে আৰু এইকেইদিনে অন্তত এটা কথা হৈছে দেই উত্তৰ প্ৰদেশ গৰম যদিও কিন্তু ক'তো আমি গৰম নাপালোঁ খুব ধুনীয়া ৱেডাৰ আমি যে আমি যোৰহাটৰ কিন্তু যোৰহাটৰ শুনামতে ঘৰত কৈছে যে খুব বহুত গৰম আগে অকণমান এচিও কাম কৰা নাই ইয়াত কিন্তু ধুনীয়া বতৰ বৰষুণ দিছে ছাতি লৈ লৈছোঁ আৰু ঘূৰিছোঁ আৰামত অঁ লাষ্টত ঘূৰি ঘূৰি ইয়াত পালোহি আমাৰ ট্ৰেফিকৰ যিটো চিষ্টেম দেখি পাগল লাগি গ'ল মানে আমাৰ তাতো ইমান হেৰি নহয় কিন্তু ইয়াত কোনো ট্ৰেফিক ৰুল নামানে কোনো ট্ৰেফিক নাই এইখন আমি আহি পাইছোঁ অযোধ্যাৰ হোটেল ধুনীয়া হোটেল 4-star এতিয়া ইয়াত আমি লাগেজ পত্ৰ ৰাখিলোঁ তাৰপিছত দেখা যাওক ক'ত কেনেকৈ কি কৰা হয় কৃষ্ণ কো বলক ভিতৰতো দেখাওঁ অকণ 4-star কেটেগৰী হোটেল ক'বলৈ আহিলে আচলতে ৰাতিটো থাকিবলৈ হ'লেও হোটেলখন যদি ভাল নহয় মনটো বেয়া লাগে হোটেলখনৰ সোমাই মনটো ফাৰ্ষ্ট ইম্প্ৰেশ্যনটো ভাল লাগিলে ভাল হয় খুব ধুনীয়া হোটেল ৱাশ্ৰুমটো চাই ল'ম সেইটো এটা মেইন বস্তু মই বেচিন টাৱেল এইপিনে চাৱাৰ জেগা এইটো এইপিনে আমাৰ মেইন জেগা ইয়াতো আপোনাৰ ফোন দি দিছে যাতে আপোনাৰ গম পাইছে নহয় এতিয়া আমি ইয়াত কিবা এটা খাই লাহেকৈ ওলাই যাম এয়া ওলাই আহিলোঁ কেওপিনে গুলপীয়া ৰঙৰ ঘৰ এইখনেই অযোধ্যা চহৰ এইখন এইখন হস্পিটেল চৰকাৰী হস্পিটেল অযোধ্যা বিৰলা ধৰ্মশালা এই অযোধ্যাৰ ভিতৰত বহুত ধৰ্মশালা আছে অযোধ্যা টাউন এম গেম
এইবোৰ ঘৰবোৰ দেখিয়ে গম পোৱা যায় যে অযোধ্যাখন কিমান পুৰণি ঘৰবোৰ সব কেইপিনে অকল পুৰণা পুৰণা ঘৰ ভঙা ভঙা অশেষ আছে ঘৰবিলাকৰ এইটোৱেই মেইন ৰাস্তা মানে এইটো সব যিমান পুৰণা চুৰণা ঘৰ আছে সব ভাঙি গৈছে এফালৰ পৰা ৰাস্তাটো পূৰা বহল কৰিব ৰাম মন্দিৰ হৈ গ'লে মানুহ বাৰু ভিৰ বাঢ়িব এইটো সৰয়ু নদী সৰস্বতী চক না এইখন লতা মঙ্গেশকৰ স্মৃতিত বনাইছে সৰস্বতী চক আগত মানে সৰয়ু নদী ঘাট আছে তাতে মানে স্নান কৰি তাৰপিছত মৰ্দিন দৰ্শন কৰে এইখনে হৈছে সৰয়ু নদী ইয়াতে মানুহে স্নান কৰি ইয়াত পিণ্ডদান কৰে ইয়াৰ পিছত মন্দিৰ দৰ্শনলৈ যায় আমি এতিয়া য'ত ৰাম মন্দিৰ বনাবৰ বাবে খুঁটা আদি নিৰ্মাণ কৰি থকা হৈছে সেইটোক ৱৰ্কশ্বপ বুলিয়েই কৈছে তেওঁলোকে আমি এতিয়া তালৈ প্ৰথম যাম তাৰপিছত আমি মন্দিৰলৈ যামগৈ এয়া আমাৰ বাওঁফালে দেখিছে খুব ধুনীয়াকৈ দোকানবিলাক যে শাৰী শাৰীকৈ ৰাখিছে এইবিলাক ৰাস্তা নিৰ্মাণ কৰিবৰ বাবে যিবিলাক ৰাস্তাৰ কাষত দোকান আছিলে এভিকশ্যন হ'ল সেইবিলাক একে একে দোকান সাজি দিছে এতিয়া আমি উপস্থিত হ'লোহি য'ত ৰাম মন্দিৰৰ খুঁটা আদি নিৰ্মাণ কাৰ্য চলি আছে তাত আৰু এজন আমি গাইড লৈছোঁ তেওঁ সম্পূৰ্ণ আমাক বিৱৰণ দি যাব পুৰণা ৰাম মন্দিৰৰ এইটো নক্সা এইটো ঘণ্টা আনিছে এইটো বহুত ডাঙৰ ৰাম জন্মভূমিৰ কাৰণে এইবিলাক মানে নতুন ৰাম মন্দিৰত বনাবলৈ আনি থোৱা খুঁটা হয় ইয়াৰ পৰা যিটো বুজি পালোঁ এই খুঁটাবিলাক অলৰেডি মানে কাটিং কৰি অনা হৈছে আৰু ইয়াত কোনো চিমেণ্ট আৰু বালি ব্যৱহাৰ নহ'ব এইবোৰ চব ইণ্টাৰলকিং চিষ্টেমত লগোৱা হ'ব পেলে আপনি ৰাম মন্দিৰ মে ৱাইট মাৰ্বল লগনে কে লিয়ে আয়ে থে লেকিন ৱাইট মাৰ্বল ঘৰ কে লিয়ে হাউচ কে লিয়ে হতা কিউকি কমজোৰ হতা ইচিলিয়ে ইস্কো হটা इसको रेड मार्बल मंगाया गया जयपुर राजस्थान से ये जो पूरा स्टोन पत्थर है क्योंकि वो मार्बल वो कमजोर होता है इसलिए इसको इसको कैंसिल करके इसको बुला राम भगवान 11,000 वर्ष बैठ के यहाँ पे राज्य किए राम भगवान जनकपुर गए सीता माता से शादी करके वापस अयोध्या सीता माता का डोला पालती है এতিয়া আমি গৈ আছোঁ অযোধ্যাত থকা বিখ্যাত হনুমান মন্দিৰ হনুমানগড়ী ইয়াৰ মন্দিৰবিলাকত ভিডিঅ'গ্ৰাফি বা ফটোগ্ৰাফি এলাউ নাই সেইবাবে আমি যিমান পাৰোঁ অকণমান হ'লেও আপোনালোকক বাহিৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ বহুত মানুহ বহুত ওপৰত আছেগৈ মন্দিৰটো এয়াই হনুমানগড়ীৰ সন্মুখৰ গেট ভিডিঅ'গ্ৰাফি কৰিবলৈ দিয়ে মানুহৰ হেঁচা তেলা তেওঁ বুলি আপোনালোকক দেখুৱাইছোঁ অত্যন্ত বহুত বান্দৰ আছে ইয়াত ইয়াৰ পিছত আমি লাহে লাহে
जो राम मंदिर निर्माण कर राम मंदिर जाम तर रामलार मंदिर दर्शन कर हनुमान गाड़ी ये नतुन राम मंदिर जो रास्ता बनाय खूब धुनिया लगे सी तो राम मंदिर आगे भर कि केमेरा खेला नगे नतुन ये राम मंदिर समय जो रास्ता फुल कन्स्ट्रकशन चल राम मंदिर दर्शन कर आज अयोध्या सम्पूर्ण घूरल गोटे अयोध्या खूब धुनिया के बुझा मिली दिले इतना आपनर जो के डायरेक्ट कन्टेक्ट पड़े नाम और फोन नम्बर आप बोल दीजिए। मेरा नेम सूरज पांडे, मेरा मोबाइल नंबर 9044395480। ठीक है, अभी हम लोग भी निकल रहे हैं। जय श्री राम, जय श्री राम। आज खंड तो इमानते सामरीसूँ, आमक परवर्ती खंड लखनऊ लग पा तारे प्रतिश्रुति। आजिले नमस्कार।